ৰিজলিউচন চেৰিটি এণ্ড এডুকেচনেল ট্ৰাষ্টৰ আহ্বান মৰ্মে আজি অনুষ্ঠিত কৰা এই প্ৰেছ মিটখনত উপস্থিত থকা সকলো সংবাদ কৰ্মী বন্ধুসকলক নমস্কাৰ জনাইছোঁ ৰিজলিউচন চেৰিটি এণ্ড এডুকেচনেল ট্ৰাষ্টৰ উদ্যোগত পোনপ্ৰথমবাৰৰ বাবে আৰু আমাৰ বৰ্তমান শিক্ষা মন্ত্ৰীৰ ডরিয়ার অনুৰোধ মৰ্মে আমি রিজলিশন সুপার থাৰ্টি নিট টু থাউজেণ্ড টুৱেণ্টি ফৰ এণ্ড টুৱেণ্টি ফাইভত আমি মেডিকেল এন্ট্রেসর কাৰণে সম্পূৰ্ণভাৱে ত্ৰিছজন ষ্টুডেণ্টক বিনামূলীয়াকৈ আমি প্ৰশিক্ষণ দিবলৈ ওলাইছোঁ এই আৱাসিক যিটো বিনামূলীয়া প্ৰশিক্ষণ হ'ব তাৰ উদ্দেশ্য হৈছে যিহেতু আমি সকলোৱে জ্ঞাত সমগ্ৰ ভাৰতবৰ্ষত প্ৰতি বছৰত বিছ লাখতকৈ বেছি ছাত্ৰ ছাত্ৰী এই এণ্ট্ৰেন্স এক্সামবোৰত অৱতীৰ্ণ হয় আৰু এই এণ্ট্ৰেন্স এক্সামবোৰত উত্তীৰ্ণ হ'বলৈ ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন কচিঙত চেণ্টাৰত জইন কৰি তেওঁলোকে প্ৰশিক্ষণ ল'বলগীয়া হয় কিন্তু আমাৰ অসমত বিশেষকৈ আমাৰ উত্তৰ অসমত বিভিন্ন আমাৰ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰী আছে কিন্তু আৰ্থিক অভাৱ অভিযোগৰ বাবে বা বিনাটনৰ বাবে কিছুমান ছাত্ৰ ছাত্ৰী অকল তেনেকুৱা প্ৰশিক্ষণ চেণ্টাৰবোৰত বা কচিং চেণ্টাৰবোৰত তেওঁলোকে কচিং লৈ এণ্ট্ৰেন্স একজাম এপেয়াৰ কৰিব নোৱাৰা অৱস্থাত হয় সেয়ে আমি এই উদ্দেশ্য আগত ৰাখি বিশেষকৈ আৰ্থিকভাৱে দুৰ্বল আৰু মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলৰ বাবে ৰিজলিউচন চেৰিটি এণ্ড এডুকেচনেল ট্ৰাষ্টৰ উদ্যোগত পোনপ্ৰথমবাৰৰ বাবে আমি এই প্ৰশিক্ষণ ব্যৱস্থা আমি হাতত লৈছোঁ আৰু এই প্ৰশিক্ষণত আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন জেগাৰ পৰা প্ৰশিক্ষক আহি এই প্ৰশিক্ষণ কাৰ্যসূচীত ছাত্ৰ ছাত্ৰীসকলক পাঠদান দিব কেৰেলা ইউ পি আৰু বিহাৰৰ আমাৰ প্ৰশিক্ষক আহিব এই কচিং চেণ্টাৰলৈ আমাৰ ভাৰতবৰ্ষ তথা অসমৰ বিভিন্ন প্রান্তর ছাত্রছাত্রী অবতীর্ণ হব পাব প্রশিক্ষণ লব পড়ি আর এই কোচিং সেন্টারত আমি একটা সিলেকশন প্রসিডিওর ৰখা হয়েছে তো সিলেকশন প্রসিডিওর আমার দুটা ফেজত মানে কি অনুষ্ঠিত করা হয়েছে অলরেডি আমার ধেমাজি লখিমপুৰ শোণিতপুর এই কীক্ষণ ডিস্ট্রিক্টত অলরেডি আমার সিলেকশন প্রসিডিওর ফার্স্ট পেজর সিলেকশন প্রসিডিওর আমার চলি আছে ইতিমধ্যে আমার বারো স্কুলত ভিজিট কৰি আমাৰ যোনজন এই প্ৰগ্ৰেমটোৰ কচিং এই যিটো ছুপাৰ থাৰ্টি ৰিজলিউচন ছুপাৰ থাৰ্টি প্ৰগ্ৰেমটোৰ যোনজন প্ৰগ্ৰেম মেনেজাৰ আছে তেওঁ অলৰেডি বাৰখন ইনষ্টিটিউচনত মানে কি তেওঁ অলৰেডি আমাৰ একজাম পাতি কমপ্লিট কৰিছে প্ৰথমতে ছাত্ৰ ছাত্ৰীসকল এই প্ৰশিক্ষাৰ মানে প্ৰশিক্ষণত অংগ ল'ব পাৰিব যিসকল এইচ এছ ছেকেণ্ড ইয়েৰ ছাইন্স ষ্ট্ৰীমত ফিজিক্স কেমেষ্ট্ৰি এণ্ড বায়'লজি ছাবজেক্ট লৈ মেইন ছাবজেক্ট হিচাপে লৈ তেওঁলোকে অৱতীৰ্ণ হ'ব এইবাৰ হায়াৰ ছেকেণ্ডেৰী এইচ এছ ফাইনেল এক্সাম অৱতীৰ্ণ হ'ব আৰু যিসকল পাছিং আউট কৰি থৈছে তেওঁলোকেও এই ছুপাৰ থাৰ্টি প্ৰগ্ৰেমত পাৰ্টিচিপেট কৰিব পাৰিব তো প্ৰথম অৱস্থাত আমি পেপাৰ বেছ চিলেকশ্যন টেষ্ট ৰাখিছোঁ আৰু পেপাৰ বেছ চিলেকশ্যন টেষ্টৰ পাছত আফটাৰ যেতিয়া নেকি এইচ এছ এইবাৰ আমাৰ ফাইনেল একজামৰ ৰিজাল্ট দিব তাৰপাছত তেওঁলোকে ভাইবা দিবগৈ লাগিব আৰু তাৰ পাছতেই এই ছাত্ৰ ছাত্ৰীসকলক ত্ৰিছজনক চিলেক্ট কৰা হ'ব এই দুটা পেটাৰ্ণত মানে যেতিয়া এক্সাম কমপ্লিট হ'ব আৰু এই দুটা পৰ্যায়ত পৰীক্ষাত অৱতীৰ্ণ হৈ পিনি আমাৰ এই ছুপাৰ থাৰ্টি যিটো প্ৰগ্ৰেম আছে কচিং প্ৰগ্ৰেম প্ৰি বিনামূলীয়া কচিং প্ৰগ্ৰেম আছে তাত তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰিব